লক্ষ্মী লক্ষ্মী আজি একেলগে কিহৰ প্ৰয়োজন হ'ল? মই বিষ্ণুকে লক্ষ্মী নহয়। লক্ষ্মী তোমাৰ এনে অবিবেচ্য কাৰ্যই আমাক দেৱ সমাজক ঘৃণনীয় কৰি তুলিছে। শুনা লক্ষ্মী, আমি জগত কৰ্তা ঈশ্বৰ আৰু তুমি জগতৰ মহালক্ষ্মী। তেনেস্থলত তুমি যদি আমাৰ লগত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ যোৱা তেন্তে ইয়াৰ পৰিণাম কি হ'ব পাৰে তুমি এবাৰো ভাবিব নাই লক্ষ্মী। আপুনি কি ক'ব বিচাৰিছে? মই একো বুজি পোৱা নাই। মোক সকলো বুজাই দিয়ক। শুনা তেন্তে লক্ষ্মী, আৰু কিছুদিনৰ পাছতেই পৃথিৱীত মহাপ্ৰলয় আৰম্ভ হ'ব। মহাসাগৰৰ ঘূৰাই পেলাব সমস্ত পৃথিৱী। কিন্তু তাৰ আগতেই তুমি ভীষণ দৈত্য স্বজন কৰি মহাপ্ৰলয়ৰ সূচনা কৰি আমাৰ লগত প্ৰতিদ্বন্দ্বিতা কৰিব খুজিছা। আপোনালোকৰ আলোচনাত যদি ব্ৰহ্মাৰ কন্যা সৰস্বতী মোৰ ভাগ্য পাৰ হ'ল, তেন্তে মই কি কাৰণে অযোগ্য হ'লো? নে পত্নী হ'লো? এই কথা তোমাক কোনে ক'লে লক্ষ্মী? কোনেও ক'ব নালাগে। আপোনালোকে নিজেই জানিছে। মই জানিব পাৰিছো লক্ষ্মী, তুমি তাৰ মানে নাৰদৰ উচ্চক্ৰান্তত পৰি এনে ঘৃণনীয় কাৰ্যত লিপ্ত হ'লা। তুমি ইমান কিয় লক্ষ্মী? তুমি জানিব লাগিছিল যে সঁচাক মিছা আৰু মিছা সঁচা কৰা নাৰদৰ যুগে যুগে চলি আছে। আৰু জগত পাপীৰ আগত নাৰদ পুতকীয়া হিচাপে জনাজাত। নাৰদ এজন জ্ঞানী মানুহ। লক্ষ্মী তেওঁ কেতিয়াও নিশ্চয় আশ্ৰয় নলয়। যেনে আপুনি মোক প্ৰতাৰণা কৰিছে। এই পৃথিৱীৰ ভিতৰত ব্ৰহ্মাৰ কন্যা সৰস্বতী আৰু শিৱৰ কন্যা পাৰ্বতী সমানে সুন্দৰী নাৰী কোনো নাই। কিন্তু বিষ্ণুকে লক্ষ্মীৰ ক্ষমতা আছে নাই, তাক মই প্ৰমাণ কৰি দিব পাৰিম। আৰু মই আপোনাৰ ভক্তিৰ প্ৰতি ক্ষমতা আছে প্ৰতিৰোধ কৰা। লক্ষ্মী তুমি দাম্ভিক, তুমি গর্বিতা। তুমি আজি এই কৃষ্ণ প্রিয় লক্ষ্মী নোহোৱা কদাপি। জানা তুমি কোন? তুমি যেন কোনোবা লক্ষ্মী, তুমি যেন কোনোবা দামনী। আৰু ইয়াৰ শেষ পৰিণাম কি হ'ব পাৰে তুমি এতিয়াও ভাবি চোৱা নাই লক্ষ্মী? পৰিণামলৈ ভয় কৰি লক্ষ্মীয়ে কৰ্তব্যতাত পহৰাই বিষ্ণুৱে বুজক আজি জগতে বান্ধিয়ে বুজক লক্ষ্মীক অপমান কৰাৰ পৰিণাম ভুল লক্ষ্মী, তোমাৰ ভুল হৈছে আৰু তুমি ভুল পথে পৰিচালিত হৈছা। আৰু ইয়াৰ পৰিণাম এদিন অতি মৰ্মান্তিক হ'ব। এদিন নহয় এদিন তুমি ভীষণ সংকটত পৰি উদ্ধাৰ পাবলৈ ঠাই কৰি থাকিবা। আৰু সেইদিনা তোমাক উদ্ধাৰ কৰোঁতা এই কি জগতৰ মাজত কিন্তু মই তোমাৰ লগত আৰু কি তৰ্ক কৰিম? তোমাৰ যুক্তি হেৰাই গ'ল। মই আহিলো। যোৱাৰ আগতে মাত্ৰ এষাৰ কথা কৈ যাওঁ, শুনাচোন। এই সকলোখিনি নহয় যেন কৰ্মফল মাথোন। আৰু তাৰ লগে লগে
তাৰ লগে লগে ধৰ্মৰ জয় আৰু